মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ বহুতে মোক কৈ আছা যে বহুদিন হ'ল আপুনি আমাক সাধু কোৱা নাই কাহিনী শুনোৱা নাই গতিকে আজিৰ ভিডিঅ'টো মই এটা অকণমানি কাহিনীৰে আৰম্ভ কৰিব খুজিছোঁ এবাৰ কি হ'ল এখন বিদ্যালয় ছুটি দিবৰ সময়ত চকীদাৰজনে অসাৱধানবশতঃ দুৱাৰ বন্ধ কৰি দিয়াৰ ফলত বিদ্যালয়ৰ প্ৰস্ৰাৱগাৰত জয় নামৰ অকণমানি ছাত্ৰ এজন হঠাৎ আবদ্ধ হৈ পৰিল জয়ে বহুত চিঞৰ বাখৰ কৰিলে বেচেৰাই বহুত চিঞৰ বাখৰ কৰিলে কিন্তু তাৰ মাত হ'লে কোনেও নুশুনিলে ইতিমধ্যে ছাত্ৰ শিক্ষক সকলো ঘৰাঘৰি হ'ল আৰু এনেকৈ ঠিক এঘণ্টামানৰ পাছত চিঞৰি চিঞৰি ভাগৰি পৰাত জয়ে প্ৰস্ৰাৱগাৰৰ মজিয়াতে অবশ হৈ বহি পৰিল তেনেতে বাহিৰৰ পৰা বন্ধ দুৱাৰখনত টুকুৰিয়াই কোনোবাই সুধিছে ভিতৰত কোনোবা আছা নেকি মাতটো শুনিয়েই জয়ে গম পালে যে সেয়া বিদ্যালয়ৰ গেটত ৰৈ থকা আন এজন চকীদাৰৰ মাত তেতিয়া জয়ে চকীদাৰজনক চিঞৰি চিঞৰি ক'লে যে মোক ইয়াত কোনোবাই দুৱাৰ বন্ধ কৰি থৈ গুচি গৈছে চাওকচোন গতিকে আপুনি দুৱাৰখন সোনকালে খুলি দিয়াৰ ব্যৱস্থা কৰক নহ'লে মোৰ ইয়াত বৰ ভয় লাগিছে আৰু তেতিয়া লৰালৰিকৈ গেটৰ চকীদাৰজনে চাবি আনি দুৱাৰখন খুলি কোনো ৰকম জয় নামৰ ছাত্ৰজনক উদ্ধাৰ কৰিলে পিছদিনা জয়ৰ মাক দেউতাকে সেই গেটৰ চকীদাৰজনক সাংঘাতিক এটা বিপদৰ পৰা জয়ক উদ্ধাৰ কৰাৰ বাবে ধন্যবাদ জনাবলৈ বিদ্যালয় পালেহি বিদ্যালয়ৰ অধ্যক্ষয়ো গেটৰ চকীদাৰজনক সাৱটি ধৰি ধন্যবাদ জনালে আৰু লগে লগে অধ্যক্ষই চকীদাৰজনক সুধিলেও তুমিতো গেটত থকা চকীদাৰহে তোমাৰ কাম বিদ্যালয়ৰ গেটত কিন্তু তুমি কেনেকৈ গম পালা কেনেকৈ গম পালা যে বিদ্যালয়ৰ ভিতৰত তাকো প্ৰস্ৰাৱগাৰত জয় নামৰ ছাত্ৰ এজন আবদ্ধ হৈ আছে বুলি তুমিনো কি অনুমান কৰি তলাবন্ধ দুৱাৰখনত টুকুৰিয়াইছিলাহি তেতিয়া চকীদাৰজনে খুব শান্তভাৱে ক'লে যে ৰাতিপুৱা বিদ্যালয়লৈ যেতিয়া ছাত্ৰ ছাত্ৰীসকল আহে তেতিয়া প্ৰত্যেকেই মোক গুড মৰ্ণিং বুলি কৈ শুভেচ্ছা জাচে প্ৰত্যেকেই জাচে কিন্তু বিদ্যালয় ছুটিৰ সময়ত ইমানবোৰ ছাত্ৰ ছাত্ৰীৰ মাজত মোক মাত্ৰ এজন ছাত্ৰইহে থেংক ইউ বুলি কৈ ঘৰলৈ যায় হয়তো এনেকুৱা এটা দিন পাৰ হৈ যোৱা নাই যিটো দিনত সেই ছাত্ৰজনে সেই বিশেষ ছাত্ৰজনে মোক থেংক ইউ বুলি কৈ যোৱা নাই কিন্তু আজি আবেলি বিদ্যালয় ছুটিৰ সময়ত মই সেই একমাত্ৰ থেংক ইউটো নুশুনিলোঁ প্ৰথমে ভাবিলোঁ আজি কিজানি ছাত্ৰজনে মোক থেংক ইউ ক'বলৈ পাহৰি গ'ল কিন্তু তেওঁ যিহেতু এই কামটো কৰিবলৈ কেতিয়াও আজিলৈকে পাহৰা নাই গতিকে মোৰ কিবা এটা সন্দেহ হ'ল আৰু সেই সন্দেহতেই মই বিদ্যালয়ৰ প্ৰতিখন বন্ধ দুৱাৰত এফালৰ পৰা টুকুৰিয়াই গৈছিলোঁ আৰু এনেকৈ একেবাৰে শেষত প্ৰস্ৰাৱগাৰত মই জয়ক উদ্ধাৰ কৰিছিলোঁ মই পিছে আজিহে গম পাইছোঁ যে মোক প্ৰতিদিনে থেংক ইউ বুলি কৈ যোৱা এই অকণমানি ছাত্ৰজনৰ নাম জয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল সাধুটো ইমানেই এতিয়া কথা হ'ল এই সাধুটোৰ জৰিয়তে মই তোমালোকক ক'ব খুজিছোঁ কৃতজ্ঞতা জনোৱাৰ কথা মানুহক ধন্যবাদ জনোৱাৰ কথা তোমালোকে বাৰু কেতিয়াবা কাৰোবাক ধন্যবাদ জনাই পাইছানে থেংক ইউ বুলি কৈ পাইছানে নিশ্চয় পাইছা যেতিয়া তোমালোকক কোনোবাই কিবা এটা সহায় কৰি দিয়ে কিবা এটা উপকাৰ কৰি দিয়ে বা কেতিয়াবা কিবা এটা উপহাৰ দিয়ে তোমালোকে তেওঁলোকক নিশ্চয় থেংক ইউ বুলি কোৱা ধন্যবাদ জনোৱা বা আমি সকলোৱে এই কামটো কৰোঁ কিন্তু কেতিয়াবা কিছুমান মানুহক কিছুমান কামৰ বাবে আমি ধন্যবাদ জনাবলৈ পাহৰি থাকোঁ কথাটো মন কৰিছানে বাৰু পাহৰি থাকোঁ মানে আচলতে তেনেবোৰ মানুহক ধন্যবাদ জনাব লাগে বুলি আমি খেয়ালেই নকৰোঁ নাভাবোৱেই যেনে ধৰা অতি কষ্টেৰে গাৰ ঘাম মাটিত পেলাই আমাক ইঠাইৰ পৰা সিঠাইলৈ লৈ যোৱা ৰিক্সাৱালাজনক আমি ধন্যবাদ জনাব লাগে বুলি নাভাবোঁ
তোমালোকক স্কুল বাসেরে অতি যত্নেরে লৈ যোৱা বাসৰ ড্রাইভার বা হেন্ডিম্যানজনক ধন্যবাদ জনাব লাগে বুলি তোমালোকৰ বহুতেই হয়তো নাভাবা। দোকানৰ পৰা আমি যেতিয়া কিবা এবিধ সামগ্ৰী কিনো, সেই দোকানীজনক ধন্যবাদ জনাব লাগে বুলি আমি কোনেও নাভাবোঁ। বিদ্যালয়ৰ গেটত দিনটো তোমালোকক নিৰাপদে ৰাখিবলৈ চেষ্টা কৰা, তোমালোকক হাতত হাত ধৰি ৰাস্তা পাৰ কৰাই দিয়া চকীদাৰজনকো চাগে ধন্যবাদ জনাব লাগে বুলি ভবা নহয়, নহয়নে বাৰু? এনেকুৱা আৰু বহুত উদাহৰণ আছে, বহুত উদাহৰণ আছে। আচলতে আমাক বিভিন্ন ধৰণে সহায় কৰি থকা বিভিন্নজনক আমি ধন্যবাদ নজনাওঁ বা জনাব লাগে বুলি নাভাবোঁ। কিন্তু মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ধন্যবাদ হৈছে এটা সাংঘাতিক প্ৰভাৱশালী শব্দ, সাংঘাতিক প্ৰভাৱশালী শব্দ। এই শব্দটোৱে মানুহৰ মনত, বুকুত কেনে এটা ভাল অনুভৱ সৃষ্টি কৰে সেয়া আচলতে শব্দেৰে বুজাব পৰা নাযায়। ধন্যবাদ বা থেংক ইউ বুলি ক'বলৈ আমাৰ বিশেষ একো কষ্ট নহয়, খা খৰচো নহয়। ধন্যবাদ দিলে কোনো কাৰোৰে ওচৰত কেতিয়াও সৰু হৈ নাযায়, বৰঞ্চ এই শব্দটোৱে তোমাক সন্মানীয়, সহানুভূতিশীল এজন ভদ্ৰ আৰু মৰমীয়াল মানুহ হিচাপেহে পৰিচয় কৰাই দিব। এই ধন্যবাদ শব্দটোৱে মানুহৰ বুকুত মৰমেৰে সোমাই থাকিবলৈ তোমাক সুবিধা কৰি দিব। গতিকে সৰু সৰু কথাতে, সৰু সৰু উপকাৰতে সকলোকে ধন্যবাদ বুলি ক'বলৈ তোমালোকে অভ্যাস কৰিবাচোন। দেখিবা সকলো মানুহেই তোমাক মনত ৰাখিবলৈ লৈছে, যিদৰে সেই গেটৰ চকীদাৰজনে জয় বোলা ছাত্ৰজনক মনত ৰাখিছিল আৰু যাৰ বাবে জয় এক নিশ্চিত বিপদৰ পৰা উদ্ধাৰ হৈছিল। আসল কথা হল, এই ধন্যবাদ বা থেংক ইউ বোলা শব্দটো আমি অনবৰতে জিভাৰ আগত লৈ ফুৰিব লাগে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানেই। পুনৰ এটা উপযোগী বিষয়ৰ চমু আলোচনাৰে মই তোমালোকক খুব সোনকালেই লগ পাম মোৰ পৰৱৰ্তী ভিডিঅ'ত। তোমালোকৰ খুব ভাল হওক তাকে কামনা কৰি মই তোমালোকৰ পাৰ্থ ছাৰে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।